নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম। আজি এই ভাদ মাহৰ সোমবাৰৰ ৰাতিৰ পৰাই এই ৰাশিৰ ওপৰত থাকিব দেৱাদিদেৱ মহাদেৱৰ অশেষ কৃপা, যাৰ দ্বাৰা এই ৰাশিৰ জীৱনলৈ আহিব ভাল দিন। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে, তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, শাস্ত্ৰৰ অনুসাৰে কোৱা হয় যে ভগৱান দেৱাদিদেৱ মহাদেৱৰ কৃপা যাৰ ওপৰত থাকে, সেই ব্যক্তিৰ ভাগ্য খোলাত কোনোৱে বাধা দি ৰাখিব নোৱাৰে। অকল সেয়াই নহয়, সেই ব্যক্তিৰ জীৱনৰ পৰা সকলো দুখ কষ্ট দূৰ হৈ উঠে। আৰু আজিৰ এই ভাদ মাহৰ সোমবাৰটি বহুতো শুভও ফলদায়ী হিচাপে ৰৈছে। এই সোমবাৰৰ দিনটিত ঘটা গ্ৰহ নক্ষত্ৰৰ স্থিতি অনুযায়ী এই সময়ত দেৱাদিদেৱ ভোলানাথৰ অশেষ কৃপা থাকিব এই কেইটামান বিশেষ ৰাশিৰ ওপৰত, যাৰ ফলত এই সময়ছোৱাত এই ৰাশিয়ে অপাৰ সুখ আনন্দ লাভ কৰিব। সেয়েহে জানো আহক, সেই ভাগ্যশালী ৰাশি কেইটানো কি কি আৰু এই সময়ছোৱাত এই ৰাশিৰ কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, ইয়াৰে ভিতৰত প্ৰথম ৰাশিটি হৈছে মেঘ ৰাশি। এই সোমবাৰৰ শুভ যোগে এই ৰাশিৰ জাতকৰ জীৱনলৈ আনিব ডাঙৰ সলনি। এই সোমবাৰৰ পাছৰ পৰাই এই ৰাশিৰ জীৱনলৈ আগমন ঘটিব সুখ ও শান্তিৰ। অকল এয়াই নহয়, এই সময়ছোৱাত মা লক্ষ্মীৰো বিশেষ কৃপা থাকিব এই ৰাশিৰ ওপৰত, যাৰ দ্বাৰা এই সময়ছোৱাত আপোনাৰ সকলো ৰৈ থকা কাম পূৰ্ণ হ'ব। সোমাই থকা ধন পুনৰ ঘূৰাই পোৱাৰ যোগ ৰৈছে। লগতে পুৰণা ধাৰ ঋণ আদিৰ পৰা মুক্ত হ'ব, যাৰ দ্বাৰা এই সময়ছোৱাত আপোনাৰ মন প্ৰসন্ন থাকিব। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে তুলা ৰাশি। এই ৰাশি জাতকৰ বাবে এই সোমবাৰৰ শুভযোগ বহুতো লাভকাৰী হিচাপে ৰ'ব। ইয়াৰ লগতে এই সময়ত ধন লাভৰো যোগ দেখা যায়। এই সময়ত সকলো কাৰ্যতে আপোনাৰ সফলতা মিলিব, ব্যৱসায়তো অধিক লাভ প্ৰাপ্তিৰ সম্ভাৱনা ৰৈছে। সকলো ধৰণৰ ৰৈ থকা কাম এই সময়ত আপোনাৰ পূৰ্ণ হৈ উঠিব, লগতে লাভ প্ৰাপ্তিৰো প্ৰবল যোগ দেখা যায়। পৰিয়ালত সকলোৰেই সহযোগ পাব, দাম্পত্য জীৱন থাকিব সুখময়। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই সোমবাৰৰ পাছৰ পৰাই এই ৰাশিৰ জীৱনত ঘটিব নতুন সলনি। জীৱনলৈ ভাল সময়ৰ আগমন ঘটিব, সকলো কাৰ্যতে পাব সফলতা। চাকৰি, ব্যৱসায় আৰু কেৰিয়াৰত এই সময়ত শুভ পৰিণাম দেখিবলৈ পাব। সমাজত মান সন্মান বৃদ্ধি পাব। এই সময়ত আৰ্থিক স্থিতি থাকিব আপোনাৰ আগতকৈ অধিক মজবুত, যাৰ দ্বাৰা আপোনাৰ মন অধিক প্ৰসন্ন থাকিব। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জীৱনলৈ এই সোমবাৰৰ পাছৰ পৰাই বহুতো ডাঙৰ সলনি আহিব। এই সময় আপোনাৰ বাবে অধিক লাভকাৰী হিচাপে ৰ'ব। এই সময়ত ঘৰ পৰিবাৰত সকলোৰেই সহযোগ মিলিব, যিকোনো ৰৈ থকা কাম পূৰ্ণ হৈ উঠিব। আৰ্থিক ৰূপত আপুনি সবল থাকিব, প্ৰেমত থাকিব মধুৰতা, দাম্পত্য জীৱন থাকিব সুখময়। অকস্মাত এই সময়ত আপোনাৰ ধন লাভৰো যোগ দেখা যায়। এই সময়ত মা লক্ষ্মীৰ কৃপাত জীৱনৰ দ্ৰুতগতিত প্ৰগতিৰ দিশে আগবাঢ়ি যোৱাত সফল হ'ব। বন্ধু বান্ধৱীসকল, একেবাৰে শেষৰ ৰাশিটি হৈছে বিষ ৰাশি। এই সোমবাৰৰ পাছৰ পৰাই এই ৰাশিৰ জীৱনলৈ আহিব নতুন সলনি। এই সময়ত এই ৰাশিৰ ওপৰত বৰ্ষিত হ'ব দেৱী লক্ষ্মীৰ কৃপা, যাৰ দ্বাৰা আৰ্থিক লাভ প্ৰাপ্তিৰ লগতে ধন যশ আপোনাৰ বৃদ্ধি পাব। যি কাম আপুনি শুদ্ধ মনে কৰিব, সেই কামত সফলতা অৱশ্যে লাভ কৰিব। পাৰিবাৰিক বিবাদৰ পৰা এই সময়ত আপুনি যিমান পাৰে দূৰৈত থাকিবলৈ চেষ্টা কৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আপোনালোকৰ কেনেকুৱা লাগিলে? যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, তেন্তে তলৰ কমেণ্টত শুদ্ধ মনে লিখক হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ, জয় মা মহালক্ষ্মী।